পথাৰ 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 কবি ৰাম গগৈ। শাওনৰ মেঘমুক্ত নীলাকাশ, সূৰ্যস্নাতক ক্লেদময় হে বিশাল পথাৰ, বিপুল সম্ভৱা নাঙলৰ শিৰলোট সোণফলা মাটিৰ কামনা, ঘৰ্মাক্ত দিশ আৰু দেহাতীতি সৃষ্টিৰ চেতনা। কপালৰ ঘাম লাগি সেউজীয়া পৃথিৱী আমাৰ, তুমি প্ৰাণময় মোহময় জীৱন মালিকা। পথাৰ তুমি কোনোবা আদিতম মানুহৰ সংগ্ৰামৰ ইতিহাস আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিৰ্ণয় সূত্ৰ। মৃত ম্লান কৃষকৰ সাধনা কঠোৰ, নিৰন্ন বিমৰ্ষ আৰু ক্লান্ত শ্ৰান্ত সন্ধিয়াত দুশ্চিন্তা দুঃখ হৈ পৰে। মহাজনী অৰ্থনীতি, দৈনন্দিন লাভ আৰু ক্ষতিৰ গণনা। পাৰ ভাঙি পানী আহে, সোঁতৰ চেৱে চেৱে বাহাৰে, নাচে আৰু হাঁহে। ক্ৰূৰ স্পৰ্শ, ফেনিল উত্তাল তৰংগৰাজি, বুকুৰ সেউজী সপোনটোকো কাঢ়ি লৈ যায়। বাধা নাই, অবাধে আহিল আৰু গ'ল, তেতিয়া মই কান্দো। সি আৰু পথাৰেও ইনাই বিনাই কান্দে, বিচিত্ৰ অভিব্যক্তি। সন্মিলিত কৃষকৰ সমস্বৰ দৃঢ়কণ্ঠ, বিননীতি বিদ্ৰোহৰ জাগৰণ আহে। অভুদ্যই প্ৰভাতী চেতনা, অগ্নি দীক্ষা দ্ৰুত অভিযান অবিৰাম। অধিকাৰ সংগ্ৰামৰ পথাৰত শ্ৰমজীৱী মানুহৰ তেজে ৰঙা ইতিহাস লিখা হয়। পৰিৱৰ্তন আৰু হাল কোৰ দা লৈ নতুন যুগৰ অভিযাত্ৰী শ্ৰমিক কৃষক, পলাতক উদ্ধাস্তু মহাজন, পুঁজিপতি সমস্ত শোষক। বানপানী পাৰ ভাঙি আৰু আহিব নোৱাৰে। সেউজীয়া প্ৰাণৰ পথাৰ সোণালী ৰূপালী হয়, বাকৰিতে সোণ গুটি লাগে নতুন আৰু নতুন। হে পথাৰ পথাৰ হে সৃষ্টি সম্ভৱা বিপুল পথাৰ পথাৰ পথাৰ, তোমাক নমস্কাৰ।